টেষ্ট কৰাৰ লগে লগে হস্পিটেলত নিব, হস্পিটেলত তেওঁলোকে অসুবিধাৰ সন্মুখীন হ'ব, এনেকুৱা এটা প্ৰচাৰ যিহেতু ওলাই আছে, গতিকে উপায়ুক্তগৰাকীয়ে অনুৰোধ কৰিছে যে যদিহে আপোনাৰ শাৰীৰিক অৱস্থা কিছু আচলতে বা ক'ভিডৰ কিছু লক্ষণ যদি আপুনি দেখা দিয়ে তেতিয়া ততাতৈয়াকৈ আপুনি নিকটৱৰ্তীয় যি ক'ভিড টেষ্ট চেণ্টাৰ আছে তালৈ যাওক, টেষ্ট কৰাওক। আৰু যি টেষ্ট নকৰাৰ বাবে, যি মানুহে ভয় খোৱাৰ বাবে গুৱাহাটীত কিন্তু মৃত্যুৰ সংখ্যাটো যথেষ্ট বৃদ্ধি পোৱা বৃদ্ধি পাইছে। ভাস্কৰ যাম আমি আপোনাৰ ওচৰলৈ। ভাস্কৰ, আপুনি আমাৰ সৈতে আৰু কিছু সময় থাকিব লাগিব যিহেতু আমি এই কথাখিনিও পাতিম অসমৰ আৰু সাম্প্ৰতিক যিটো পৰিস্থিতি। আপুনি ঠিকেই কৈছে, ৰঙিয়াত আজি এজন লোকে ভয় খাই আত্মহত্যা কৰিছে, গতিকে এনেকুৱা এটা পেনিক ছিটুৱেশ্যনৰ সৃষ্টি হৈছে বৰ্তমান। আমি পাৰ্থৰ ওচৰলৈ যাম, এছ'চিয়েট এডিটৰ পাৰ্থ আমাৰ সৈতে আছে, গতিকে পাৰ্থই আমাক দিল্লীৰ কথা জনাব। পাৰ্থ, আজি আপুনি যিহেতু কিছু সময় পূৰ্বে আপুনি এটা খবৰ দিছিলে যে দিল্লীত কিছু হ্ৰাস পাইছে, অলপ এটা এটা পৰিস্থিতিৰ মাজলৈ আহিছে য'ত হয়তো ৰাইজে, দিল্লীবাসী ৰাইজে এটা উশাহ ল'ব পৰা পৰিস্থিতিৰ মাজলৈ আহিছে, কিন্তু তাৰ মাজতো আমি কেইবাগৰাকীও অসমীয়াক হেৰুৱালো। পাৰ্থ, সকলো সামৰি আপোনাৰ পৰা জানি। পাপৰি, কিছুদিনৰ আগতে 15-20 দিনৰ আগতে দিল্লীৰ পৰিস্থিতি অতি বেয়া আছিলে। দিল্লীৰ মৃত্যু উপত্যকালে পৰ্যবেক্ষিত হৈছিল, দিল্লীত এক বিভীষিকাময় পৰিস্থিতিৰ সৃষ্টি হৈছিলে। এপ্ৰিলৰ যদি 20 তাৰিখৰ কথা ক'বলৈ যোৱা যায়, সেইদিনাখন দিল্লীত প্ৰায় 28,000 লোক সংক্ৰমিত হৈছিলে। ঠিক তেনেকৈ এপ্ৰিলৰ 22 তাৰিখে দিল্লীৰ সংক্ৰমণৰ হাৰ আছিলে 37%। অলপ আগতে ভাস্কৰে কৈ আছিলে গুৱাহাটীৰ সংক্ৰমণৰ হাৰ 13%। চিন্তা কৰক, এপ্ৰিলৰ 23 তাৰিখে দিল্লীৰ সংক্ৰমণৰ হাৰ আছিল 37%। গতিকে সকলোফালে বিভীষিকাৰ পৰিস্থিতি আছিলে। দিল্লীত অক্সিজেন নাছিলে, দিল্লীত হস্পিটেলত সমূহত অক্সিজেন উপলব্ধ হোৱা নাছিলে, দিল্লীৰ হস্পিটেলসমূহত বিচনা নাছিলে, আসন নাছিলে। আমি দেখা পাইছিলোঁ দিল্লীৰ হস্পিটেলৰ বাহিৰত উশাহ নাপায়, হাইপক্সিয়া হৈ যিসকল আক্ৰান্ত লোক তেওঁলোকৰ মৃত্যু হৈছিল, কাৰোবাৰ ঘৰত মৃত্যু হৈছিল, ঘৰলৈকে এম্বুলেঞ্চ নহাৰ কাৰণে উশাহ ল'ব নোৱাৰি মৃত্যু হৈছিল। গতিকে তেনেধৰণে বিভীষিকাময় পৰিস্থিতিৰ সৃষ্টি হৈছিল। কিন্তু আজিৰ দিনটোত দিল্লীৰ পৰিস্থিতি খুবেই ভাল বুলি ক'ব লাগিব। কম্পেৰেটিভলি আজিৰ দিনটোত দিল্লীৰ পৰিস্থিতি ভাল সেইকাৰণেই কৈছোঁ, কাৰণ এপ্ৰিলৰ 20 তাৰিখে আছিলে 28,000 লোক, এদিনতে 28,000 লোক আক্ৰান্ত হৈছিল। কিন্তু আজিৰ দিনটোত অৰ্থাৎ মে'ৰ 16 তাৰিখে দিল্লীত আক্ৰান্ত হোৱা লোকৰ সংখ্যা 6,456 জন, আৰু পজিটিভিটি ৰেট 10.4%, অৰ্থাৎ গুৱাহাটীতকৈও পজিটিভিটি ৰেট আজিৰ দিনটোত দিল্লীত কম। আৰু আটাইতকৈ ভাল কথাটো হৈছে দিল্লীত আক্ৰান্ত হোৱাৰ লোকৰ সংখ্যা ইতিমধ্যে মই জনালোৱেই 6,456 জন, কিন্তু সুস্থ হোৱা আৰু হস্পিটেল ত্যাগ কৰা লোকৰ সংখ্যা 9,706 জন। মৃত্যুৰ যি সংখ্যা, সেই সংখ্যাটো এতিয়াও চিন্তাজনক হৈ আছে। কালিলৈকে মৃত্যুৰ সংখ্যা 300ৰ ওপৰ আছিল, কিন্তু আজি মৃত্যুৰ সংখ্যা 262 জন, আৰু এক্টিভ আক্ৰান্ত লোক দিল্লীত মাথো 62,783 জন এতিয়াও। আৰু যোৱা বছৰৰ পৰা যদি এতিয়ালৈকে চাই, মৃত্যু হৈছে দিল্লীত 21,000 লোক। মৃতকৰ যিটো হাৰ মাৰ্চ 2020ৰ এতিয়ালৈকে, সেইটো হৈছে 1.55%। কিন্তু দুৰ্ভাগ্যৰ কথা, এই 1.55%তে আমাৰ পৰিচিত, আমাৰ বন্ধু বহু লোক সোমাই আছে। আপুনি ইতিমধ্যে এই বিষয়টো উত্থাপন কৰিছে, বহু দিল্লীবাসী অসমীয়া ইতিমধ্যে মৃত্যু হৈছে, তাৰে বহুকেইজন সাংবাদিক, বহুকেইজন অন্যান্য ফিল্ডত কৰ্মৰত, তাৰে কেইটামান নাম ক'ব বিচাৰিম, তেওঁলোকক শ্ৰদ্ধা জনাব বিচাৰিম। কল্যাণ বৰুৱাৰ মৃত্যু হৈছে, কল্যাণ বৰুৱাৰ পত্নী নীলাক্ষী বৰুৱাৰ, নীলাক্ষী ভট্টাচাৰ্যৰ মৃত্যু হৈছে, তেওঁলোকে এই ইহ সংসাৰ এৰি থৈ গৈছে, 20 বছৰীয়া এগৰাকী কন্যা সন্তান। সঞ্জীৱ ফুকন আৰু তেওঁৰ পত্নী মমি ফুকনৰ মৃত্যু হৈছে, তেওঁলোকে এৰি থৈ গৈছে 20 বছৰীয়া এক কন্যা সন্তান আৰু 18 বছৰীয়া এজন ল'ৰা। মৃদুল ভূঞাৰ মৃত্যু হৈছে দিল্লীৰ গুৰুগ্ৰামত, দিল্লীৰ সমীপৰ গুৰুগ্ৰামত তেওঁৰ ঘৰ। মৃদুল ভূঞাৰ পুত্ৰ কিছুদিনৰ আগতে মৃত্যু হ'ল, অংশুমান ভূঞা। আদিত্য শইকীয়া, প্ৰয়াত অৱসৰপ্ৰাপ্ত IAS বিষয়া অশোক শইকীয়াৰ পুত্ৰ আদিত্য শইকীয়াৰ মৃত্যু হৈছে। বিশিষ্ট লেখিকা অৰূপা পতংগীয়া কলিতাৰ পুত্ৰ ৰাজশ্ৰী কলিতাৰ মৃত্যু হৈছে। বিশিষ্ট চাইবাৰ ষ্ট্ৰেটেজিষ্ট জয়িতা ভট্টাচাৰ্যৰ মৃত্যু হৈছে, সুবিমল ভট্টাচাৰ্যৰ পত্নী জয়িতা ভট্টাচাৰ্যৰ মৃত্যু হৈছে, শিৱাজী বৰাৰ মৃত্যু হৈছে, মকৰেন্দ্ৰ দাসৰ মৃত্যু হৈছে। গতিকে এইকেইটা নাম আমাৰ হাতলৈ আহিছে আৰু পৰ্যায়ক্ৰমে আমি তেওঁলোকৰ মৃত্যুৰ বাতৰি News18ৰ দৰ্শকক দিছোঁ। যিহেতু যদিও বহুতে অভিযোগ কৰিছে, সাংবাদিকসকলে নিগেটিভ নিউজ বিয়পাইছে, কিন্তু এইসকলৰ মৃত্যু হৈছে, এইটো এটা সত্য কথা, এইটো এটা বাস্তৱ সত্য। গতিকে তেওঁলোকৰ মৃত্যুত আমি শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰাটো আমাৰ
পাৰ্থ আসলে নেগেটিভ বাতৰি বুলি নহয়, বাতৰি আমি হয় এটো কথা হসা যে হয়তোবা কিছু নেগেটিভ বাতৰিৰ বাবে কিছু সংখ্যক লোকৰ ওপৰত প্ৰভাৱ পৰে নপৰা নহয়। আমি নিজেও যদি ঘৰত থাকি টিভি চাওঁ বা এনেকুৱা ধৰণৰ খবৰ যদি আমি পাওঁ আমি পেনিক হওঁ, সঁচা কথা। কিন্তু তাৰ মাজতে আমি পজিটিভখিনি বাছি ল'ব লাগিব, কিন্তু এই খবৰবোৰ আমি দিবই লাগিব, কাৰণ আমি আমাৰ মাজৰ পৰা এজন লোকক যেতিয়া হেৰুৱাওঁ, গতিকে নিশ্চিতভাৱে সেই খবৰেই যদি আমি নিদিওঁ তেতিয়াহ'লে আমি কিহৰ সংবাদকৰ্মী। গতিকে তাৰ মাজতো পজিটিভিটি আমি বিচাৰিব লাগিব। আজিও এগৰাকী খুব আমি জনাইছোঁৱেই যে হেমাংগ, তেখেতৰ মৃত্যু হৈছে, গতিকে অতি দুখ।